হ্যালো বন্ধুসকল, আজি আমি জানিম এই ভিডিওৰ জৰিয়তে কিদৰে এটা ফাইল প্ৰিন্ট কৰিব লাগে। বলকেনতে প্ৰিন্টৰ কাৰণে আগবাঢ়ি লওঁ। আমি এটা ফাইল অপেন কৰি লওঁ। ঠিক আছে, ফাইলটো অপেন কৰি ললোঁ। যিকোনো ধৰণৰ ফাইল আমি এইদৰে প্ৰিন্ট কৰিব লাগিব। ইয়াতে কেইবাটাও পেজ আছে, ভিউ, ইয়াতে পেজ আছে, কেইবাটাও পেজ দেখা পোৱা গৈছে। ইয়াতে দুই তিনিটা পেজ আছে, দুটা পেজ আছে, তাৰে আমি প্ৰিণ্ট কৰিব লাগে। অলপ টাইমতে প্ৰিণ্ট কৰিব লাগে। প্ৰিণ্টৰ কাৰণে আমি অফিচ বটনত যাব লাগিব। অফিচ বটন, হয়, দেখা পাইছে স্ক্ৰীনত অফিচ বটন, তাতে গৈ আমি প্ৰিণ্ট অপশ্যনত যাব লাগিব। প্ৰিণ্ট প্ৰিভিউ আমি চেক কৰিব পাৰোঁ। চাবৰ বাবে এইধৰণে দেখা পোৱা যাব। জুমত ক্লিক কৰিছোঁ, লেফ্ট ক্লিক কৰিলে মাউচত জুম হ'ব ফাইলটো, এইধৰণে আমাৰ জুম হ'ব। তাৰপিছত ক্লজ প্ৰিণ্ট প্ৰিভিউ ক্লিক কৰিলোঁ। এইবাৰ আমি কি কৰিম, প্ৰিণ্ট কৰিম, বা ডাইৰেক্ট আমাৰ ইয়াতে শ্বৰ্টকাট ওলাই থাকে, তাৰ থ্ৰুৱেদিও আমি প্ৰিণ্ট কৰিব পাৰোঁ। প্ৰিণ্টত গৈছোঁ, কুইক প্ৰিণ্ট অপশ্যন আছে, যোনটো প্ৰিণ্টাৰ থাকিব সেইটোৰ কাৰণে আমি কৰিব পাৰোঁ ডাইৰেক্ট, আৰু প্ৰিণ্ট অপশ্যনটো আমি ক্লিক কৰি দিওঁ। ইয়াতে এখন উইণ্ড', নতুন উইণ্ড' অপেন হ'ব। উইণ্ড'খনৰ কথাখিনি চাই ল'ব। প্ৰিণ্টাৰ নেম যোনটো থাকিব সেইটো হৈছে ইয়াতে থাকিব, ইয়াতে প্ৰিণ্টাৰ নেমটো আহি যাব। আপোনালোকে যোনটো প্ৰিণ্টাৰ ডিভাইচ কানেক্ট কৰিব ইয়াতে আহি যাব। ঠিক আছে, ইয়াতে আহি যাব। তাৰপিছত প্ৰিণ্ট টাইটেল এইখিনি ঠিকে থাকিব, এনেধৰণে থাকিব। পেজ ৰেঞ্জ, হয়, অল, এই অপশ্যনকেইটা আপোনালোকে ভালদৰে মন কৰিব। পেজ ৰেঞ্জ মানেনো কি? পেজ ৰেঞ্জ হৈছে সকলোবোৰ পেজ, যেতিয়া আমাৰ যোনটো ফাইল আছিল সকলোবোৰ পেজ যেতিয়া আমি একেলগে প্ৰিণ্ট কৰিব বিচাৰিম তেতিয়া অলত ক্লিক কৰি থাকিব, আৰু যদি আমি ছিলেক্ট কৰি থকা পেজটো থাকে তেতিয়াহ'লে আমাৰ কি হ'ব, কাৰেণ্ট পেজত ক্লিক কৰিব লাগিব, ছিলেক্ট যোনটো হৈ আছে সেইটোহে প্ৰিণ্ট হ'ব। আৰু যদিহে আমি এইধৰণে ৰেঞ্জটো দেখা পোৱা গৈছে, দহটা পেজ আছিল তাৰে এক নম্বৰ আৰু পাঁচ নম্বৰ পেজটো প্ৰিণ্ট হ'ব লাগে, তেতিয়াহ'লে আমি ইয়াতে টাইপ কৰিব লাগিব দহটা পেজৰ ভিতৰত 1, 3। ঠিক আছে, এইধৰণে আমি টাইপ কৰিব লাগিব, স্ক্ৰীনত দেখাৰ ধৰণে আমি টাইপ কৰিব লাগে। কিন্তু আমি এতিয়া কি কৰিম, যদিহে আকৌ দহটা পেজৰ ভিতৰত 4 নম্বৰ পেজৰ পৰা 7 নম্বৰ পেজলৈকে প্ৰিণ্ট হ'ব লাগে, তো 4 লগাই দিম 7 নম্বৰ। ঠিক আছে, 4 to 7 এইকেইটা পেজ আমাৰ দহটা পেজৰ ভিতৰত 4 নম্বৰ পেজৰ পৰা এই পেজকেইটা প্ৰিণ্ট হ'ব। তেতিয়াহ'লে আমাৰ এই অপশ্যনটোৰ বিষয়ে আমি গম পালোঁ, এইটো বৰ দৰকাৰী অপশ্যন। ৰেঞ্জ, ৰেঞ্জ মানেনো কি বুজি পাইছোঁ নিশ্চয়। তাৰপিছত আমি আহি যাম নাম্বাৰ অফ কপিজ। ঠিক আছে, নাম্বাৰ অফ কপিজ কি ধৰণে লাগে, কেইটা পেজ লাগে, ঠিক আছে, 7টা পেজ লাগে, এইটো 7টা পেজ টাইপ কৰিলোঁ। কোনটোৰ, আমাৰ যোনটো ফাইলটো ইয়াতে শ্ব' হৈ আছে স্ক্ৰীনত, এই ফাইলৰ 7টা পেজ যদি লাগে তেতিয়াহ'লে ইয়াতে আমি 7 টাইপ কৰিম, বা এই ড্ৰপ ডাউন এৰ' কিউ ব্যৱহাৰ কৰিব পাৰোঁ, ক্লিক কৰিলে মাইনাছত আহি যাব। তো নাম্বাৰ অফ কপিজ এককিকৈ লাগে, আৰু যদি সৰহকৈ লাগে প্ৰতিটো পেজৰে তেতিয়াহ'লে ইয়াতে 2-3 যিমান লাগে ইয়াতে টাইপ কৰি দিম। ঠিক আছে, আৰু কলেট মানে হৈছে, দেখা পাইছে 1, 1, 2, 2, ইয়াতে চাপ'জ দুটাকৈ লাগে, তেতিয়া 1 নম্বৰ পেজটো দুবাৰ প্ৰিণ্ট হোৱাৰ পাছতহে আকৌ দ্বিতীয়টো 2 নম্বৰ পেজটো দুটা প্ৰিণ্ট হ'ব, 3 নম্বৰ পেজটোৰ আকৌ দুটা প্ৰিণ্ট হ'ব, তেনেকৈ। কিন্তু আমাক যদি ছিৰিয়েলি লাগে তেতিয়াহ'লে গোটেই ফাইলটো এবাৰ এবাৰকৈ লাগে প্ৰিণ্ট হ'বলৈ, দুইবাৰ প্ৰিণ্ট হ'বলৈ 1, 2, 3 ছিৰিয়েল ৱাইজত, তেতিয়া আমি ইয়াতে কলেট অপশ্যনত ক্লিক কৰিব লাগিব, কলেট অপশ্যনত ক্লিক থাকিব লাগিব। ঠিকে আছে, তলফালে আহিছোঁ, প্ৰিণ্ট হোৱাট, আমি কি প্ৰিণ্ট কৰিব বিচাৰিছোঁ, গোটেই ডকুমেণ্টটো, সেইবাবে কি কৰিম, ডকুমেণ্ট ছিলেক্ট কৰিম। ইয়াতে ষ্টাইল আছে, হয়নে নহয়, লিষ্ট অফ মাৰ্কআপ ডকুমেণ্ট, এই গোটেইখিনি আছে, কিন্তু আমি গোটেইখিনি নকৰোঁ, ডকুমেণ্টত ছিলেক্ট কৰিলোঁ। প্ৰিণ্ট অল পেজেছ ইন ৰেঞ্জেছ, আমি যোনটো ৰেঞ্জ আমি ব্যৱহাৰ কৰি থওঁ, কাৰেণ্ট ছিলেকশ্যন, ইয়াতে ছিলেকশ্যন অপশ্যন শ্ব' হৈ যাব, শ্ব' হৈছে, ছিলেক্ট যদি কৰি ৰাখোঁ তেতিয়া ছিলেকশ্যন অপশ্যনত ক্লিক কৰিলোঁ, কাৰেণ্ট মিনছ ছিলেকশ্যন,
এতিয়া আমি কি করিম অলত ক্লিক করিম যেহেতু আমার গোটেকটা পেজে লাগে তো আমি অলত ক্লিক করে থ অল পেজেস ইন রেঞ্জেস বোথ পেজেস ইভেন পেজেস যদিহে এটার বিপরীত পেজটো লাগে তেতিয়া হলে বোথ পেজেস ইভেন পেজেস মানে হইছে যুগাত্মকভাবে যিটো রেঞ্জ হয় সেই রেঞ্জটো 1, 2, 4, 6, 7 7টো কি হৈ গ'ল বোথ পেজত গুচি যাব 9টো কি হৈ যাব বোথ পেজত গুচি যাব 10টা পেজৰ ভিতৰত কিন্তু আমাক গোটেইকেইটা পেজ লাগে সেইবাবে অল পেজেস ইন রেঞ্জ ঠিক আছে নেক্সট আমি আগবাঢ়িছোঁ পেজেস পাৰ শ্বিট ইয়াতে আছে কেইটা শ্বিট লাগে এটা এটা ফাইলৰ কেইটা শ্বিট লাগে সেই শ্বিটটো আমি ইয়াতে চিলেক্ট কৰি দিব পাৰোঁ আমাক এটাই লাগে তো ওৱান পেজ ঠিক আছে স্কেল টু পেপাৰ চাইজ ইয়াতে বৰ দৰকাৰী অপশ্যন এইটো লিগেল টেবলয়েড লেটাৰ যোনটো পেপাৰ চাইজ হয় সেইমতে পেপাৰ চাইজ আমি বহুৱাব লাগে আমাক সাধাৰণতে বি এ ফ'ৰ লাগে এ ফ'ৰ চাইজ আমাৰ পেপাৰ লাগে আৰু লিগেলটো ইউজ হৈ থাকে মাজে সময়ে তো লিগেলৰ আমি চিলেক্ট কৰি দিব পাৰোঁ কিন্তু আমাৰ এতিয়া এ ফ'ৰ চাইজত প্ৰিণ্ট হ'ব লাগে তাৰপিছত আমি প্ৰপাৰ্টিজ চেক কৰিব পাৰোঁ বা নালাগে কেইটা অপশ্যন চেক নকৰিলেও হয় প্ৰপাৰ্টিজত গৈ আমি চেক কৰি ল'ব পাৰোঁ কিমানটো হাইট ৱেইট ঠিক আছে পৰ্ট্ৰেইট লেণ্ডস্কেপ লেণ্ডস্কেপ মিনছ কঠালি আৰু পৰ্ট্ৰেইট মিনছ থিয়কৈ কোনটো চাইজত আমাৰ প্ৰিণ্ট হ'ব লাগে সেইটো তাৰপিছত এইটো অ'কে কৰি দিওঁ তাৰপিছত অ'কে বটনত ক্লিক কৰি দিওঁ প্ৰিণ্ট হ'বলৈ ষ্টাৰ্ট হৈছে আমি তলফালে চেষ্টা কৰিছোঁ প্ৰিণ্ট হ'বলৈ আমাৰ ফাইল ষ্টাৰ্ট কৰিছে ইয়াতে প্ৰিণ্ট অপশ্যন আহি যাব স্ক্ৰীণত দেখা পাইছোঁ ক্লিক কৰি দিওঁ এইটো প্ৰিণ্টত আমাৰ ফাইল যোনটো আছিল সেই ফাইলটো প্ৰিণ্টত গুচি গৈ কেইটা পেজত গৈছে দুটা পেজত তো ইয়াতো যদি নাযায় ইয়াতো আমি ছেভ কৰি এক্সট্ৰাকৈ থ'ব পাৰোঁ ফাইলটো ছেভ কৰিব পাৰোঁ এক্সট্ৰাকৈ আমি ফাইল ছেভ কৰিব পাৰোঁ ফাইলত গৈ ছেভ এজত গৈ ফাইলত গৈ ছেভ এজত আৰু ইমেইলো পঠিয়াব পাৰোঁ মেইল মেছেজ ঠিক আছে প্ৰিণ্ট প্ৰিভিউ চেক কৰিব পাৰোঁ আকৌ যদি প্ৰিণ্ট লাগে তো আকৌ প্ৰিণ্ট অপশ্যনত ক্লিক কৰি দিব প্ৰিণ্টত ক্লিক কৰি দিব পাৰোঁ এই ধৰণে আমাৰ ফাইল যোনটো আছিল সেই ফাইলটো প্ৰিণ্ট হ'ব কিছু সময় পাছতে প্ৰিণ্ট আউটৰ পৰা আমি প্ৰিণ্ট আউট লৈ লওঁ ঠিক আছে এতিয়া আমি আহিছোঁ প্ৰিণ্ট আউটটো কেনেকৈ আমি বিচাৰি পাম প্ৰিণ্টাৰ যোনটো আছে সেই প্ৰিণ্টাৰটো আমাৰ ষ্টাৰ্ট বটনত গৈ কণ্ট্ৰল পেনেলত গৈ বিচাৰি পাম কণ্ট্ৰল পেনেল লৈ লওঁ পেনেল তাৰপিছত আহি যাম ডিভাইচ হাৰ্ডৱেৰ ঠিক আছে এই যোনটো অপশ্যন দেখা পাইছোঁ ভিউ ডিভাইচেছ এণ্ড প্ৰিণ্টাৰ ষ্টাৰ ওপৰত আমি ক্লিক কৰি দিম ইয়াতে শ্ব' হ'ব আৰু মই ইয়াতে ডিভাইচ ইয়াতে প্ৰিণ্টাৰ যেতিয়া আমি প্ৰিণ্টাৰ কানেক্ট কৰিম তাৰ ওপৰত ছিংগল ক্লিক বা ৰাইট ক্লিক কৰিও আমি ক্ৰিয়েট শ্বৰ্টকাট কৰি দিলে আমাৰ যোনখন টাচবাৰ আছে ইয়াত তলত যোনটো টাচবাৰ থাকিব সেই টাচবাৰতে শ্ব' হ'ব তো আমি শ্বৰ্টকাট ইউজ কৰিব পাৰিম তেনেকৈ ইমান দূৰলৈ আমি প্ৰিণ্টাৰ প্ৰিণ্টিং কৰি থাকিব নালাগে আৰু ফাইলটো তাত গাছতকৈ দি দিম তো স্কেনো স্কেনিঙো আমি কৰিব পাৰিম ডাইৰেক্ট ঠিক আছে স্কেনাৰ থাকিলে স্কেনাৰ শ্বৰ্টকাট ইয়াতে বনাই ল'ব পাৰোঁ ঠিক আছে টাচবাৰত তো ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব ধন্যবাদ বন্ধুসকল আজিলৈ ইমানেই আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব অল অপশ্যনটো ছিলেক্ট কৰি ধন্যবাদ